পৰিচালনাৰ ঘটনা সংঘটিত হৈছে পতিনিখা উৰিয়াম ঘাটৰ জাহাজি গাঁৱত সংঘটিত হৈছে এই ঘটনা ধনশিৰি আৰক্ষী আৰু 155 নং CRPFএ চলাইছিল অভিযান অভিযানকাৰী দলটোলৈ লক্ষ্য কৰি 3-4 জনীয়া দুৰ্বৃত্তৰ গুলীচালনাত গুৰুতৰভাৱে আহত হৈছে এটা দুৰ্বৃত্ত আহত দুৰ্বৃত্তটোৰ পৰা উদ্ধাৰ হৈছে এটা পিষ্টল পিছত সৰুপথাৰ চিকিৎসালয়ত মৃত ঘোষণা এই দুৰ্বৃত্তটোৰ পলাতক দুৰ্বৃত্তৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে দুৰ্বৃত্তকেইটা কাজিৰঙাত সংঘটিত চোৰাং চিকাৰীৰ সৈতে জড়িত ৰৈ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই তথ্যৰ ভিত্তিতে ধনশিৰি আৰক্ষী আৰু CRPFএ অভিযান আৰম্ভ কৰিছে ইয়া অসম নাগালেণ্ড সীমান্তৰ ঘটনা জাহাজি গাঁৱতে সংঘৰ্ষ হৈছে নিশাৰ ভাগত আৰু ধনশিৰি আৰক্ষী আৰু 155 নং CRPFএ অভিযান চলাইছিল অভিযানকাৰী দললৈ 3-4 জনীয়া দুৰ্বৃত্তৰ দলে গুলীচালনা কৰিছিল আৰু এটা দুৰ্বৃত্ত আহত হৈছিল কিন্তু শেহতীয়া খবৰ অনুসৰি মৃত্যু হৈছে দেৱাশিষ গৌতম আছে আমাৰ সৈতে আমাক অধিক জনাব দেৱাশিষে দেৱাশিষ আপোনাৰ ওচৰলৈ আহিছোঁ হয় চোৰাং চিকাৰী বুলিও এটা সন্দেহ কৰা হৈছে দেৱাশিষ সেই সন্দৰ্ভতো জনাব হয় পাব নিশা 3 বজাত ধনশিৰি মহকুমা আৰক্ষী আৰু CRPFএ এক যুটীয়া অভিযান চলাইছিল আৰু তেওঁলোকে খবৰ আছিল যে আজি কিছুদিনৰ পূৰ্বে যি কাজিৰঙাত গড় হত্যা হৈছিল সেই গড় হত্যাৰ লগত জড়িত 4 জনীয়া এটা দল অসম নাগালেণ্ড সীমান্তৱৰ্তী লাচিত গাঁও জাহাজী বস্তিত লুকাই আছে আত্মগোপন কৰি আছে আৰু সেই খবৰ ভিত্তিতে ধনশিৰি মহকুমা আৰক্ষী বিষয়া আৰু ধনশিৰি CRPFএ 155 নং বেটেলিয়নে নিশা অভিযান চলাইছে আৰু অভিযান চলোৱাৰ সময়ত তেওঁলোকে এটা বাঁহৰ ঘৰত 4 জন দুৰ্বৃত্ত আছিল আৰু এই 4 জন দুৰ্বৃত্তক তেওঁলোকে পিছ লওঁতে তেওঁলোকে গুলীচালনা কৰিছিল গুলীচালনা কৰাৰ ফলত প্ৰত্যুত্তৰত আৰক্ষীয়ে গুলীচালনা কৰাৰ ফলত তাত এজন লোক নিহত হৈছে আৰু সন্দেহ কৰা হৈছে যে এই লোকজনে আজি কিছুদিনৰ পূৰ্বে যি কাজিৰঙাত গড় হত্যা হৈছিল সেই গড় হত্যাৰ লগত তেওঁ জড়িত হৈ আছে পোনপটীয়াকৈ তেওঁ জড়িত হৈ আছে আৰু 3 জন লগত থকা 3 জন ইতিমধ্যে পলায়ন কৰিছে আৰু তেওঁলোকক বিচাৰি ইতিমধ্যে অভিযান অব্যাহত হৈছে কিন্তু এটা কথা পাপৰি ক'ব লাগিব যে কাজিৰঙাত যি গড় হত্যা হৈছে সেই গড় হত্যাৰ লগত জড়িত চিকাৰী অসম নাগালেণ্ড সীমান্তৱৰ্তী এই দুৰ্গম অঞ্চলত লুকাই থকা আৰু যি ঘটনা সংঘটিত হৈছে নিশ্চয় সকলোকে হতচিকিত কৰিছে আৰু বিশেষকৈ ধনশিৰি মহকুমা অসম নাগালেণ্ড সীমান্তৱৰ্তী যিবোৰ অঞ্চল আছে সেই অঞ্চলবোৰ বিশেষকৈ অপৰাধৰ ঘাটি হিচাপে পৰিণত হৈছে আৰু যদি ঘাটি হিচাপে বিভিন্ন কেৱল গড় হত্যাৰ লগত জড়িত লোকেই নহয় ড্ৰাগছৰ পৰা আদি কৰি বিভিন্ন অপৰাধজনিত ঘটনা এই সীমান্ত অঞ্চলবিলাকত সংঘটিত হৈছে কিন্তু কালি ঘটনাটোৱে নিশ্চয় আৰক্ষীৰ বাবে এক বৃহৎ সফলতা বুলি ধৰিব পৰা যায় পাপৰি নিশ্চয় আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ধৰিব পৰা যায় দেৱাশিষ আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে দেৱাশিষে আমাক কৈছে যে সীমান্ত অঞ্চলবোৰ আচলতে বিভিন্ন ধৰণৰ ঘাটিলৈ পৰিণত হৈছে আৰু শেহতীয়া যি খবৰ অনুসৰি যে চোৰাং চিকাৰী তাত লুকাই আছিল বুলি তথ্য পাইছিল আৰু সেই অনুপাতে তাত অভিযান চলোৱা হৈছিল আৰু অভিযানত দুয়োপক্ষৰে গুলীয়াগুলি হয় সংঘৰ্ষ হয় আৰু এজন দুৰ্বৃত্তৰ মৃত্যু হোৱা বুলি খবৰ আহি পৰিছে ধন্যবাদ জনাইছোঁ দেৱাশিষ গৌতম অসমৰ ভূমিত পুনৰ